তুমি কিবা কথাত বেয়া পাই সেই চাকৰিটো এৰিব খুজিছা অন্ততঃ তেওঁ সেই অফিচৰ বছ হিচাপেতো তোমাক এবাৰ ফোন কৰিব লাগিছিল আজি ইমান দিনাতো অফিচটো তুমিয়ে সম্ভালিলা আজি হঠাৎ ইমান অবিশ্বাসী হৈ পৰিলা যে কিয় প্লিজ গুনগুন এই টপিকটো এখিনিতে বন্ধ কৰা না বাহ তোমাৰ ব্ৰেইন কিন্তু মই মানিছো দেই এতিয়া আৰম্ভ হ'ব এখন নতুন নাটক ৰঞ্জুন আৰু মৃত্তিকাৰ মাজত যিকণ বুজাবুজি আছিল হয়তো এতিয়া একেবাৰে শেষ হৈ যাব সিহঁতৰ মাজৰ প্ৰেমৰ সম্পৰ্ক এতিয়া মই এটা কথা ভাবিছোঁ উপমান্যু পলাশে যদি আমাৰ অফিচলৈ আহিব খুজিছে তেনেহ'লে আমাৰে ভাল এনেও পলাশৰ কাম কৰা অভিজ্ঞতা বাঢ়িছে তেওঁ আহিলে আমাৰ সহায় হ'ব একো দৰকাৰ নাই দৰকাৰ নাই মানে এতিয়া আৰু পলাশক আমাৰ প্ৰয়োজনেই নাই তুমি দেখোন পলাশক আগতে আনিবলৈ চেষ্টা কৰিছিলা কৰিছিলোঁ পলাশ নহ'লেও আমাৰ কোম্পানী চলিব কিন্তু মৃত্তিকৰ কোম্পানীৰ মানুহবোৰ লৈ আহিলে মৃত্তিকৰ বিজনেছত বহুত প্ৰব্লেম হ'ব যাৰ কাৰণে মৃত্তিকৰ বহুত লষ্ট হ'ব কিন্তু এতিয়া আৰু সেইবোৰৰ প্ৰয়োজন নাই যি হ'ব লগা আছিল সেয়াটো হ'লেই এতিয়া পলাশ আহিলেও মোৰ একো লাভ নাই এতিয়া যদি পলাশক আমাৰ কোম্পানীলৈ লৈ আহোঁ তেতিয়াহ'লে মামা মামী মৃত্তিকে আমাৰ প্লেনবোৰ গম পাই যাব গতিকে পলাশ আমাৰ কোম্পানীটোলৈ নহাটোৱেই ভাল এতিয়া পলাশৰ যোগেদি আমি আৰু আগবাঢ়িব লাগিব কেনেকৈ চাই থাকা মই কি কৰোঁ গুণগুণ গুণগুণ আরে ইয়াতো নাই দেখুন গুণগুণ গুণগুণ আরে গুণগুণ গোল কলৈ সকলোতে বিচাৰিছো মানুহজনী কলৈ গ'ল কিবা কাৰণত গুণগুণ অফিচলৈ যোৱা নাইতো মোক অফিচৰ কথাবোৰ তাই বাৰে বাৰে সুধি আছিল অফিচলৈ যদি যায় তেতিয়াহ'লে কি হ'ব বৰ ডাঙৰ বিপদ এটা হ'ব ৰঞ্জুনে যদি তাইক কিবা কাৰণত দেখা পায় চে কি কৰা যায় এতিয়া বৰ সমস্যাত পৰিলোঁ দেখোন কি হ'ল মুখৰ মাত নাইকিয়া হ'ল যে ৰুণবা অঁ মই এইটো অফিচৰ চিইও তই মোক লগ পাবলৈয়ে ইয়ালৈকে আহিছিলি ন এতিয়া ক কি ক'বলগীয়া আছে ক তাৰমানে পলাশে ইমান দিনে ইয়াতে কাম কৰি আছিলে তই কি ভাবিছিলি পলাশক মই ইমান সহজতে এৰি দিম এতিয়া প্ৰয়োজন নাই কাৰণেহে মুক্ত কৰি দিলো তই নিশ্চয় সুধিব খুজিছ যে মই পলাশক কিয় এইটো অফিচৰ পৰা যাবলৈ দিলো ইমান দিনটো এনেকৈ পাৰ হৈ গ'লেই এতিয়া আৰু এনেকৈ নাথাকো সঁচা কথাটো এদিন ওলাবই গতিকে পলাশে আৰু মই সিদ্ধান্ত ল'লো যে আমি বেলেগে বেলেগেই থাকিম এনেকুৱা কাম কৰিবলৈ তোৰ অকণমানো বেয়া নালাগিল কেৰেক্টাৰলেছ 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 কোন সেয়া মই জানিবলৈ বাকী নাই লগতে পলাশক তই মোৰ পৰা কেনেকৈ কাঢ়ি নিলি সেয়াও মোৰ জানিবলৈ বাকী নাই কি তই এইবোৰ ব্লেকমেইলিং কৰি তই অকল পলাশকে নহয় গোটেই ঘৰখনক বিপদত পেলাই তোৰ কাৰণে আজি গোটেই ঘৰখন শান্তিত থাকিব পৰা নাই গতিকে তোক কেনেকৈ মই শান্তিত থাকিবলৈ দিব পাৰোঁ গুণ তই ঘৰখন শেষ কৰি আঁতৰি গৈছিল মোৰ জীৱন শেষ কৰি আঁতৰি গৈছিল গতিকে তোক বিচাৰি মই কেতিয়াও নাযাওঁ তই মোৰ ওচৰলৈ আহিব আজি এয়া তই আহিবলৈ বাধ্য
মোৰ নিজৰ ভনী হৈও মই নজনাকৈ তই বহুতখিনি কামেই কৰিলি। গতিকে তই তোৰ দুখৰ শাস্তি ভনী এৰা হ'লেও পাবই লাগিব। সেইকাৰণে ময়ো গুৱাহাটী আহিছো তোৰ প্ৰতিশোধ ল'বলৈ, তোক ধ্বংস কৰিবলৈ। চাই থাক, এয়াই আৰম্ভ। তই মোক কি কৰিব পাৰ? পলাশক মোৰ পৰা কাঢ়ি নিব পাৰিবি? নোৱাৰ, কেতিয়াও নোৱাৰ। আগতে তই তোৰ নিজৰ জীৱনটো ঠিক কৰি ল। কি বুলি কলি তই? শুন, মোৰ কথাটো এতিয়া চিন্তা কৰিবলৈ এৰ। কি ঠিক, আনৰ চিন্তা কৰোঁতে কিজানি তোৰো মোৰ দৰে অৱস্থা হ'ল, ধ্বংস হৈ যাবি। অভিজ্ঞতাও বহুত হ'ল নহয় মোৰ। মোৰ নিজৰ জীৱনটোৰ প্ৰতি মোৰ তিল মানো মোহ নাইকিয়া হৈ গৈছে। মই মাত্ৰ মোক ধ্বংস কৰিবলৈ খোজা মানুহবোৰক এবাৰ চাবলৈ আহিছোঁ। মই পোৱা কষ্টবোৰৰ সৈতে সকলোকে এবাৰ চিনাকি কৰাই দিব খুজিছোঁ। আৰু তোৰ ভৱিষ্যত জীৱনটো কিমান পোহৰ হ'ব, কিমান উজ্জ্বল হ'ব, সেয়া তই এতিয়াহে গম পাবি। চিন্তা নকৰিবি, কাৰণ তই যেনেকৈ মোৰ অজ্ঞাতে সকলোবোৰ কাম কৰি মোৰ জীৱনটো শেষ কৰি মোক কোঙা কৰি পেলালি, মই কিন্তু তেনেকুৱা নহয়। মই যি কৰিম সেয়া অপেনকৈ কৰিম। তোৰ চকুৰ আগৰ পৰা মই পলাশক কেনেকৈ আঁতৰ কৰি নিওঁ তই চাই থাক, কাৰণ পলাশ এজন নিৰ্দোষী ল'ৰা। সি কষ্ট পালে নহ'ব নহয়। কষ্ট পাব লাগিব তই। ঠিক আছে, পলাশক তই মোৰ পৰা কেনেকৈ আঁতৰ কৰ ময়ো চাই ল'ম। জীৱনত যদি তোৰ কেতিয়াবা বেছি বিপদ আহে আৰু যদি তোৰ বাবে সহায়ৰ সকলোবোৰ পথ বন্ধ হয়, তেতিয়াহ'লে এবাৰলৈ হ'লেও তই মোৰ নামটো মনত পেলাবি। তোমাৰ আচলতে হৈছে কি? মোৰ কি হৈছে হা? আজি ইমান দিনে তুমি ৰঞ্জনৰ লগত একেটা অফিচত একেলগে কাম কৰি আছা, অথচ মই গম নাপাওঁ। আজি ইমান দিনে তুমি মোক ইমান ডাঙৰ এটা ফাঁকি দি আহিলা হা? তোমাক মই জীৱনত যদি তোৰ কেতিয়াবা বেছি বিপদ আহে আৰু যদি তোৰ বাবে সহায়ৰ সকলোবোৰ পথ বন্ধ হয়, তেতিয়াহ'লে এবাৰলৈ হ'লেও তই মোৰ নামটো মনত পেলাবি। মই মানুহক সহায় কৰাটো ধৰ্ম বুলি ভাবোঁ, শত্ৰু হওক বা মিত্ৰ হওক। এতিয়া তই যাব পাৰ। পৱনে কাবেৰীক আকৌ ফোন কৰিছিল নেকি? অঁ, কথা পতা শুনিছিলোঁ। ভালেই হৈছে। সি বাৰু সঁচাকৈ ৰাতি থকাকৈ আহিব নেকি? জানো, অথনি ফোনতহে কথা পতা শুনিছিলোঁ। হওক দিয়া, বহুদিন পিছত ঘৰখনলৈ এটা ভাল দিন উভতি অহা যেন লাগিছে। এৰা। অঁ, তই আহিলি? অঁ দেউতা। তই আহিলি যেতিয়া কথাবোৰ পাতিব পৰা যাব। যা, ফ্ৰেছ হৈ ল, তাৰপিছত কথাবোৰ ভালকৈ পাতিম।
কথাবোৰ পাতিবলৈনো কি আছে দেউতা? মা তোমালোকে কথাবোৰ শুনিছা ঠিকেই, কিন্তু তেনেকুৱা একেবাৰে নহয়। মই দেউতাক সকলোবোৰ বুজাই কৈছোঁ। দেউতাৰ লগত কথাবোৰ পাতিছই নহয়, হ'ব ঠিক আছে। মোৰ লগত কিয় পাতিব লাগে? মোৰ লগত নাপাতিলেও হ'ব, এইবোৰ কথাত মই ভাগ নলওঁ আৰু মোক ভাগ দিবও নালাগে। দেউতা, মায়ে দেখোন নাই। মায়ে এইটো বিষয় লৈ এটা ভুল ধাৰণা লৈ আছে। কথাবোৰ বুজি পাবলৈ অকণমান সময় লাগিব। অকণমান ঠাণ্ডা হৈ লওক ৰহ, তই চিন্তা কৰিব নালাগে, যা তই ফ্ৰেছ হৈ ল। ঠিক আছে বাৰু। অ' বাইদেউ, নতুনকৈ ফাইল এটা আহিছে, চাওকচোন। হে হৰি, ভগৱানৰ ক'ৰবাত কিবা এটা যে ভুল হৈছে এইটো কিন্তু খাটাং। এইমাত্ৰ ওলাই যোৱা বাইদেউজনী আৰু আপোনাৰ কথা কৈছোঁ। অ' দুজনীয়ে দেখোন একে ফ্ৰেমৰ। অ' মোৰটো খেলি মেলিয়ে হৈ গৈছিল। ইমান একে মানুহ থাকিব পাৰেনে? চকু, মুখ, গাৰ গঠন সকলোবোৰ দেখোন একেই। কি আচৰি! তেওঁ মোৰ যমজ ভণ্টি। হা, কি? সেইকাৰণেই একে। মই জানেনে বাইদেউ, আপুনি বুলি খেলি মেলি কৰিছিলোৱেই। অ' বাইদেউ, ভনীয়েক হ'লেও ইমান একেনে? কেতিয়াবা আপোনাৰ অনুপস্থিতিত সেই বাইদেউজনী এই অফিচত বহে, তেতিয়া কিন্তু আমাৰ চবৰে খেলি মেলি হোৱাটো খাটাং। পিছে ৰ'বচোন, কিবা তৰ্ক কৰি থকা যেন পালোঁ। আপোনাক এইবোৰ কথা কিয় লাগে? যাওক, কামত ধৰক। কৈ অ' ফাইলটো পিছত চাই আছো, কামত যাওক। কৈ অ' হ'ব। এতিয়া নিজক সোধা, মই কৰা তৰ্কবোৰৰ যুক্তি আছে নে নাই? মই ৰঞ্জনৰ পৰা তোমাক আঁতৰাই আনি ভুল কৰিলো সঁচা, কিন্তু তুমি এয়া কি শুদ্ধ কাম কৰিছা? আচলতে তুমি এজন চৰিত্ৰহীন পুৰুষ। শুনকোন, এতিয়াতো সকলো নিজক লৈ ব্যস্ত, বেলেগৰ কাৰণে ক'ত সময় আছে? হয় অ' কাবেৰী, মই ইমান বেছিকৈ হোৱা বুলি ভবাই নাছিলোঁ, বেয়া নাপাবি। শিল্পী ক'ত আছে? হ'ব, এতিয়া লেৰেলাহাদৰ দেখুৱাব নালাগে। আজি ইমান দিনে তুমি মোক ইমান ডাঙৰ এটা ফাঁকি দি আহিলা, তোমাক মই গুনগুন, এইবোৰ পাগলামি বন্ধ কৰা না, ওচৰত মানুহ আছে। তো পাগলামি মই কৰিছো নে পাগলামি তুমি কৰিছা? ইমান ডাঙৰ বিশ্বাসঘাতকতা কিয় কৰিলা তুমি মোৰ লগত? কি ভুল কৰিছিলো মই? তোমাক ভাল পোৱাটোৱে মোৰ ভুল আছিল নে তোমাৰ লগত গুচি অহাটোৱে মোৰ ভুল আছিল? পত্নী হিচাপে তুমি মোক এয়াই মৰ্যাদা দিছা, এয়াই পাইছো মই তোমাৰ পৰা। চোৱা গুনগুন, মোক এটা চাকৰিৰ খুবেই প্ৰয়োজন আছিল, আৰু তেনেকুৱা সময়তে মৃত্তিকে মোক এই চাকৰিটোৰ অফাৰ দিছিল। চাকৰিটো নকৰা হলে আমি চলিলো হয় কেনেকৈ? তাতকৈ তুমি ডাইৰেক্টলি কৈ নিদিয়া কিয় যে তুমি ৰঞ্জনৰ মোহ এতিয়াও এৰিব পৰা নাই? ৰঞ্জনৰ মাজত এনেকুৱা কি আছে যি মোৰ নাই, কোৱা। প্লিজ গুন, তুমি অলপ মনে মনে থাকা। নাথাকো মই মনে মনে। নিজৰ হাজবেণ্ডক এনেকৈ আনৰ লগত থকাটো কোনে সহ্য কৰিব পাৰিব? মই যদি তেনেকুৱা ভুল কাম কৰা নাই, তুমি কিয় কৰিবা মোৰ লগত? মই এতিয়াও ক'ব পাৰো যে মই একো ভুল কৰা নাই। এতিয়াহে কথাবোৰ পোহৰলৈ আহিছে। অফিচৰ কাম আছে বুলি ৰাতি দেৰি দেৰিকৈ ঘৰলৈ আহা। সেইকাৰণে সেইদিনা মই অফিচলৈ যাওঁতে তুমি কাৰোৰে লগত মোক চিনাকি কৰাই নিদিলা? এনি টাইম তুমি ফোনত ৰঞ্জনৰ লগতে বিজি হৈ থাকা ন?
আৰু সেই ৰুঞ্জনৰ ৰুমটো তুমিয়েতো চাই দিছিলা যাতে মন গলে পাকতে লগো কৰি আহিব পাৰা। কি খেল খেলিলা! মই বেয়া ন? এতিয়া ৰুঞ্জন ৰুঞ্জনে কি কৰিলে? বিয়া হৈও আনৰ গিৰিয়েকৰ লগত এনেকৈ? চি, প্লিজ গুনগুন, তুমি ৰুণৰ কথা বেয়াকে নকবা। কিয়? গাত লাগে। ৰুঞ্জনৰ কথা বেয়াকৈ ক'লে তোমাৰ খং উঠে ন? গাত লাগে। মই কথাবোৰ ক'লে তোমাৰ খং উঠে। সঁচা কথাবোৰ কওঁ যে অফিচৰ বছৰ লগত চিনাকি হওঁ বুলি বাৰে বাৰে ক'লো, তথাপি তুমি চিনাকি কৰাই নিদিলা। দিবলৈ সাহস আছে ক'ত? সঁচা কথাবোৰ মই গম পাই যাম যে। এতিয়া নিজক সোধা, মই কৰা তৰ্কবোৰৰ যুক্তি আছে নে নাই? মই ৰুঞ্জনৰ পৰা তোমাক আঁতৰাই আনি ভুল কৰিলোঁ সঁচা, কিন্তু তুমি তুমি এয়া কি শুদ্ধ কাম কৰিছা? আচলতে তুমি এজন চৰিত্ৰহীন পুৰুষ। শুনগুণ, মা, তুমি মোৰ কথাখিনিতো শুনি লোৱা। তুমি মাত্ৰ খং ৰাগ নকৰাকৈ মোৰ কথাখিনি শুনা, তাৰপিছত তুমি যি কোৱা মই চব শুনিম। কি কথা? আচলতে তোমালোকে ৰুঞ্জনৰ কথাখিনি একেবাৰে ভুলকৈ ভাবি আছা, কথা বেলেগহে। মই তোমাক কৈ আছো, এক মিনিট। তই গুৱাহাটীৰ পৰা অহাৰ পিছৰে পৰা ৰুঞ্জনক নিৰ্দোষী বুলি বুজাবলৈ কথাবোৰ আমাক ক'বলৈ ঘূৰি ফুৰিছ, কিন্তু ভাগিনীয়েজনী যে কালি জ্বৰ হৈ নাৰ্ছিং হোমত ভৰ্তি হ'বলগীয়া হ'ল, সেইটো খবৰ ৰাখিছেনে? তোলৈতো ফোন কৰা হৈছিল, নালাগে বাৰু আহিব, কিন্তু ফোন এটা কৰিতো খবৰ ল'ব পাৰ। আৰু অহাৰ পিছতো এবাৰমান খবৰ লৈছনে? তহঁত কোনো নথকাত পৱনে আহি নাৰ্ছিং হোমত ভৰ্তি কৰালে, খবৰ ৰাখিছনে? পৱনে? এইবোৰ খবৰনো দাদাক কেলৈ লাগে? এতিয়াতো সকলো নিজক লৈ ব্যস্ত, বেলেগৰ কাৰণে ক'ত সময় আছে? হয় অ' কাবেৰী, মই ইমান বেছিকৈ হোৱা বুলি ভবাই নাছিলোঁ, বেয়া নাপাবি। শিল্পী ক'ত আছে? হ'ব, এতিয়া লেৰেলাহাদৰ দেখুৱাব নালাগে। তোমাক মই বহুত বিশ্বাস কৰিছিলোঁ পলাশ, মোক লৈ যদি তোমাৰ জীৱনটোত ইমানে অশান্তি হৈছে, তেতিয়াহ'লে এসোপামান বিষ খুৱাই মোক মাৰি কিয় নেপেলোৱা? মই এতিয়া এনেকুৱা এটা অৱস্থাত আছোঁ য'ত মই ঘৰলৈ উভতি যাব নোৱাৰোঁ, আৰু তোমাক লৈ জীৱনটো পাৰ কৰিবলৈ তুমি আগতে তুমি মোৰ কথাবোৰ শুনি লোৱা, তাৰপিছত তুমি যিমান কান্দা যিমান চিঞৰা চিঞৰি থাকিবা। হয়, মই ৰুঞ্জনৰ অফিচত কাম কৰিছিলোঁ, কিন্তু কিয়? কাৰণ মোক এটা চাকৰিৰ প্ৰয়োজন আছিল, যিখিনি সময়ত মই সামান্য দৰমহাৰ চাকৰি এটাৰ বাবে হাবাথুৰি খাইছিলোঁ, সেইখিনি সময়ত মই ৰাস্তাত এক্সিডেণ্ট হৈ ছটফটাই থকা তোমাৰ দেউতাক লগ পাইছিলোঁ। তেতিয়া মোৰ প্ৰথম কাম আছিল তোমাৰ দেউতাৰ জীৱনটো ৰক্ষা কৰা, আৰু তাকে কৰিবলৈ যাওঁতে মই লগ পালোঁ মৃত্তিকক। মৃত্তিকে মোক ইমান পাকত পেলালে যে মই চাকৰিটো নকৰাকৈ থাকিবই নোৱাৰি, নহ'লে যেন মৃত্তিক আহি মোৰ ঘৰ ওলাব। ভাবিছিলোঁ এনেকৈ চলি থাকিলে একো প্ৰব্লেম নহ'ব, তোমাক ক'বলৈ তুমিতো আৰু ৰুঞ্জন এতিয়াহে অফিচলৈ আহিছে। গম পাইছোঁ, সেইকাৰণে তুমি উপমান্যুৱে দিয়া চাকৰিটো নকৰিলা। কেনেকৈ কৰিবা? ৰুঞ্জনক এৰি তুমি যাবা কেনেকৈ? গুণগুণ, তুমি মোৰ প্ৰব্লেমবোৰ বুজি নোপোৱা কিয়? বৰ সুন্দৰ ষ্টৰী বনাব জানা তুমি, ইমান দিনেতো তুমি মোক মিছাই মাতি আহিছিলা, গতিকে আজি কোৱা কথাখিনি সঁচা বুলি মই কেনেকৈ বিশ্বাস কৰিব? কোন? ৰথমব।